সকলোৰে আশা কৰো সকলো ভাল আৰু আমিও ভালে আছো। আজি হল দেওবাৰ, লগতে আজি পিতৃ দিবস আৰু মোৰ ফালৰ পৰা সকলো পিতৃলৈ পিতৃ দিবসৰ অলেখ শুভেচ্ছা আৰু শুভকামনা। সকলো ভালে থাকক, সুস্থ থাকক। আৰু ৰাতিপুৱাৰ পৰা ভিডিঅ'টো কৰিম বুলি ষ্টাৰ্ট কৰিলোঁ, কিন্তু কৰিব নোৱাৰিলোঁ কাৰণ গুণু ইমান উৎপাত। আৰু আজি আমাৰ গাঁৱৰ নামঘৰত বৰসবাহ, গুণু এপাৰ আইতাকৰ লগত বৰসবাহৰ নামঘৰত চাকি তাকি দি আহিলেগে আৰু এতিয়া পূৰা শুই আছে দেউতাকৰ লগত। এতিয়াতো একো দেখুৱাবলৈ নাইয়ে, শুই আছে কাৰণ সেইকাৰণে উঠিলে মেলিলে দেখুৱাই থাকিম আপোনালোকক। বোলো এতিয়া শুই আছে, চাই লওক। উঠিলে মোক আকৌ যেনে তেনে শুৱাই থৈ আহিছোঁ আৰু তাই শুওঁতে কাম কেইটামান আছে কৰি লওঁ আৰু এটা বস্তু দেখুৱাওঁ। এয়া হ'ল ঘৰৰ জলকীয়া আৰু আচাৰ বনাবলৈ কাৰণে আনি থৈছে। আৰু যেতিয়া আচাৰ বনাম তেতিয়া দেখুৱাম, দুটামান আচাৰ বনাই থোৱা আছে আৰু এয়া বনাওঁতে মই দেখুৱাম দেই। ভাত পানী খাই শুই দিলোঁ আৰু গধূলি ওলাই আহিছোঁ। বজাৰ কেইটামান আছে, মাছ ল'ব লাগে, মাংস কাছে আমাৰ দিছে, আজি মাছ নিব লাগিব। এইবোৰ এই ভিডিঅ' কৰিলে আজিকালি এইবোৰ কৰে দুষ্ট কৰে গাড়ীত, দেখিছা নাই? সেইকাৰণে মই ভিডিঅ' কৰিব নোৱাৰোঁ। এইবোৰ এ চি বহাই বহাই দিয়ে তাই, শুনো দুষ্ট। এই বাপেকে একো নকয়, সেইকাৰণে মানে ছোৱালী বেয়া হৈ গৈছে, দেখিছে নহয়? আগতে এনেকুৱা নহয় কিন্তু এতিয়া এনেকুৱা। এ চিটো পুৰা দি দিয়ে, একোৱে ভিডিঅ' কৰিব নোৱাৰি। আৰু তুমি হেৰি পাপাক কোৱা, আকৌ হেপী ফাদাৰ্ছ বুলি কোৱা, আকৌ পাপা হেপী ফাদাৰ্ছ যে কোৱা, কোৱা। থেংক ইউ। হয় নাই? নকয়, নাজানে ক'ব। হেপী ফাদাৰ্ছ ডে, ফাদাৰ্ছ ডে। এ চি বহাইছে। হাই হানিয়া, হাই। শুন, হাই নিদিয়ে আজিকালি অ'। আৰু অঁ খেলে আমি কৈ দিয়া, তুমি কোৱা আমি ফুফু আহিছোঁ, কোৱা ফুফু। গুণুৱে ইমানেই গাড়ীত উৎপাত কৰিছে, ভিডিঅ' কৰি থাকিব নোৱাৰিলোঁ মই। আৰু এতিয়া আমি সোমাইছোঁ পাৰ্কত, কিন্তু পাৰ্কত মানুহ বহুত, কিন্তু গোটেই পাৰ্কখন মানে বৰষুণ দি পেলাই বোকা হৈ আছে, কিন্তু তাই নুবুজে, তাইক নামিবলৈ লাগেই। এয়া দেউতাকৰ সৈতে গৈ আছে আগে আগে আৰু মই এয়া পিছে পিছে গৈ আছোঁ ভিডিঅ' কৰি কৰি। আৰু চাৰিওফালে বোকা, অকল বোকা, কিন্তু তেওঁ বুলি আমাৰ ছোৱালীয়ে নুশুনে। বোকাই পানীয়ে গৈ পেলাই হ'লেও তাইক উঠাবগৈলগীয়া হৈছে আৰু উঠাওঁতে সেয়া পৰিবই খুজিছিলে। তাই উৎপাত কান্দিছে। এইমাত্ৰ টাউনৰ পৰা আহি পালোঁহি আৰু এতিয়া চাৰে সাতটা হ'লেই, বেছি টাউনত ভিডিঅ' কৰি থকা নহ'লে। আৰু এইবোৰ ফল মূল চল মূল আৰু পাচলি মাছ এয়া আনিলোঁ। আৰু গুণুৰ দেউতাকলৈ আজি মই আনিছোঁ এটা কেক বেণ্টো, আৰু যিহেতু তেওঁ ফাৰ্ষ্ট ফাদাৰ্ছ ডে আৰু সেইকাৰণে তেওঁক দিম, কিন্তু ছাৰপ্ৰাইজ দিম বুলি ভাবিছিলোঁ, গম পালেই কাৰণ লগতে গৈছিলোঁ, একদম পিছফালৰ পৰা ওলাইছেগৈ টুক টুককৈ, কিন্তু কি বাৰু এতিয়ালৈকে দেখা নাই, এটা দিমগৈ ল'লোঁ আৰু এইটো দিমগৈ এতিয়া ৰিক্সন চাম।
কাম কৰি আছে কাপোৰ জাপি আছে আহ হেপি ফাদাৰ্ছ ডে অঁ তুমি খোলা মই ভিডিঅ' কৰি আছো কি লিখা আছে কি কৰিম কি কৰিম নাই নাই কাৰ চুৱাই দিওঁ তেনেকে কটাই দিছে ন অ কটাই বোলে এখন মম জ্বলাব নি অঁ মম জ্বলাব লাগিব এই বুজালোৱা চব নিজে কৰে নাই এইফালৰ পৰা দেখুৱাব লাগিব খালি মই বেয়া হৈছে মানে কেমেৰা ধৰিব লাগেতো সেইকাৰণে নিজকে দিছোঁ আৰু মম জ্বলাবলৈ খেলি আছে নিজে খালি কাটি জ্বলাই মেলি আজৰি তাক আনিবলৈ গৈছে অ কাটিবলৈ এইফালে কেক চেক কাটি এতিয়া আহিলোঁ পাকঘৰলৈ বুলি আৰু পাকঘৰত এতিয়া ভাত চাত বনাই লওঁ আৰু আজিৰ ৰান্ধনি হৈছে আমাৰ অমৰ আৰু মই যোগালি অলপ কৰি দিছোঁ আৰু গুণু আইতাকৰ আৰু বৰতাকৰ লগত খেলি আছে মোৰ ভিডিঅ'বোৰ দিয়া এইকেইদিন খেলি মেলি হৈছে কাৰণ ভিডিঅ'বোৰ কৰোঁ বুলি ভাবিও কৰিব নোৱাৰোঁ কাৰণ গুণুৰ ইমানেই উৎপাত সেইকাৰণে একো কৰিব নোৱাৰোঁ অঁ আৰু এটা কথা মোৰ আগৰ ভিডিঅ'টোত আপোনালোকে বহুত মৰম দিছে আশীৰ্বাদ দিছে আৰু সেইকাৰণে বহুত বহুত ধন্যবাদ আপোনালোকৰ মৰম আৰু আশীৰ্বাদৰ বাবেই চাগে মই আৰু গুণুৱে আজি এনেকৈ হাঁহি আছোঁ আগলৈও মোক এনেকৈ মৰম আৰু আশীৰ্বাদ দি যাব যাতে আমাৰ আহিবলগীয়া দিনবোৰ আৰু সুখৰ হয় আৰু সদায় যাতে হাঁহি হাঁহি দিনবোৰ পাৰ কৰিব পাৰোঁ আচলতে এই ভিডিঅ'টোত মোৰ দেখাবলৈ একোৱেই নাই আপলোড নিদিওঁ বুলিয়ে ভাবিছিলোঁ কিন্তু মনে নামানিলে প্ৰতিটো মুহূৰ্তই মোৰ স্মৃতি হিচাপে থাকিবলৈ মই ভিডিঅ'টো শ্বেয়াৰ কৰিলোঁ আৰু কোনোবাই যদি ভিডিঅ'টো চাই ব'ৰ পায় তেতিয়াহ'লে স্কিপ কৰিব আৰু ভালপোৱাখিনিয়ে চাই যাব আৰু এয়া আমি ভাতত লাগি থাকোঁতেই গুণু আহি গ'ল আমাৰ ওচৰলৈ আৰু গুণুকো অকণমান মাছ অকণমান খুৱাই দিছোঁ কাৰণ তাই আজিকালি ভাত পানী খোৱাত একেবাৰে মন নাই ডাঙৰ হৈছে অকল খেলা ধূলাতহে মন হৈছে আৰু বাপেকে কৰা মৰমবোৰ আইতাকহঁতে কৰা মৰমবোৰৰ কাৰণেই চাগে তাই আজিকালি অলপ উত্তাপবোৰ বেছি আৰু খেলি থাকোঁতে এনেকৈয়ে খুৱাই দিছোঁ আৰু একো থাল বাতি লৈ বহিবলৈ ছিষ্টেমেই নাই এনেকৈ থাকোঁতে অকণমান খোৱালেহে কিজানি পেটটো ভৰে আৰু এয়া দেউতাকে ভাত কেইটামানো দিছে নেমানে মানে মাছ খালে নহ'ব ভাতো খাব লাগে কিন্তু জীয়েকে আকৌ ভাত নাখায়েই নহয় হ'ব আৰু যিকণ খাইছে আৰু সেইকণেই যথেষ্ট
গুনুক খুৱাই বুৱাই দিলোঁ গ'ল। এফালে এয়া ভাজি হৈ আছে, লগতে ইফালে মাছৰ জোল আৰু সেনেকেই আৰু এয়া বনাই আছে ৰান্ধনীয়ে। ৰান্ধনীক ভিডিঅ' কৰি থাকোঁ, ৰান্ধনীয়ে এপাক এপাক চাই দিয়ে। ৰান্ধনী ভাল বাৰু। আৰু আজিৰ ভিডিঅ'টো আৰু আগৰ ভিডিঅ'টোত মই ভালকৈ একো দেখুৱাব নাই পৰা, কিন্তু আগলৈ ভিডিঅ' দিওঁতে মই কিবাকিবি ভালকৈ কিবি দিবলৈ চেষ্টা কৰিম। আপোনালোকে চাই থাকিব ভিডিঅ'বোৰ। ভাত পানী খাই আহিলোঁ আৰু বাজিলে 12টা আৰু আমাৰ গুনু শুই দিলে। আৰু আজিকালি ভিডিঅ'বোৰ মই মানে আধাখনীয়া হৈছে, কাৰণ কেলৈ মই বনাওঁতে দেখুৱালোঁ কিন্তু খোৱা দেখুৱাবলৈ নহ'লে, কাৰণ সেই টাইমতে গুনুৱে উৎপাত কৰিলে, শুবলৈ লাগে, আকৌ তাইক খোৱাবলৈ আহিবলগীয়া হ'ল। তাৰপিছত লৰালৰিকৈ ভাত চাত খালোঁ আৰু আৰু খোৱা মানে আমি একেলগে খাবলৈ আজিকালি নাপাওঁৱেই, এটাই আগত এটাই পিছত তেনেকৈ মানে মিলাই মেলি খাওঁ আৰু, কাৰণ তাইৰ লগতো লাগিব লাগে যে, তাইক চাই থাকিবলৈ মানুহ লাগে। আৰু আজি দিনটো কেনেকৈ পাৰ কৰিলোঁ দেখুৱালোঁ, কিন্তু পাৰ্কত যাওঁতেও বেছি ভিডিঅ' কৰা নহ'লে, টাউনলৈ যাওঁতেও বেছি ভিডিঅ' কৰা নহ'লে, অকল তাইৰ কাৰণে দেখিছে নহয় গাড়ীত যাওঁতেও কেনেকুৱা উৎপাত। আৰু আজি তেতিয়াহ'লে ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। গুড নাইট।